আমার কাছে বহুত কি প্রকার যায় তেওঁলোকৰ কি হয় ক্ষতিও হয় বহুত হয়নে নাই বহুতৰে বহুত ধৰণৰ ক্ষতিও হয় আমাৰ যেতিয়া ফসলটো ভাল হ'ব যেতিয়া আমাৰ প্ৰডাকশ্যনটো বেছি হ'ব তেতিয়া আমি কি হ'ম লাভৱান হ'ম কিন্তু বাই চান্সত কেতিয়াবা যদি আমাৰ খেতিটো নষ্ট হৈ যায় কিবা প্ৰাকৃতিক দুৰ্যোগে আপোনাৰ খেতিটো নষ্ট কৰি পেলায় বা ফসলটো আপোনালোকৰ কম হয় তেতিয়া আপোনালোকৰ কি একো কৰিবলগীয়া নাথাকে উপায়হীন হৈ পৰে হয়নে নাই এই কথাটোৰ ওপৰত গুৰুত্ব দিয়ে কি কৰিছে ভাৰত চৰকাৰ লগতে অসম চৰকাৰে মিলি আপোনালোকৰ আগত কি আনিছে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা এই প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাই কি কৰে আপোনালোকৰ এই ক্ষতিটো বুজি পাইছে যিটো আপোনালোকৰ প্ৰাকৃতিক দুৰ্যোগে আপোনালোকৰ খেতি ক্ষতিটো কৰে সেই ক্ষতিটোৰ এটা ক্ষতিপূৰণ আপোনালোকক দিয়াৰ ব্যৱস্থা কৰিছে বুজি পালে এই ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থাটো কি কৰিছে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাই আপোনালোকক কৰি দিছে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ আণ্ডাৰত আমি কি কৰিব লাগে প্ৰতি বছৰে প্ৰতি ছিজনত আমি যিবোৰ আমি শস্য কৰোঁ এই শস্যবিলাকত কি কৰিব লাগে ইঞ্চুৰেঞ্চ কৰি ৰাখিব লাগে আমাৰ বছৰত দুটা খাৰিফ আৰু ৰবি দুটা ছিজন আছে এটা আমি বাৰিষা কালত কৰোঁ আৰু এটা আমি জাৰকালি বা শুকান বতৰত দুটা ছিজন আমাৰ আছে দুটা ছিজনত আমি বেলেগ বেলেগ শস্য কৰোঁ প্ৰতি বছৰে কি কৰে অসম চৰকাৰ বা ভাৰত চৰকাৰে কি কৰে আপোনালোকক কিছুমান বিশেষ শস্য কি কৰে তেওঁলোকে নটিফাইড কৰি দিয়ে যে এইবাৰ শস্যৰ ওপৰত এই বছৰ নিৰ্ভৰ হ'ব প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ আণ্ডাৰত আপোনালোকৰ খেতিটো ইঞ্চুৰেঞ্চ কৰি দিয়া বুজি পাইছে এই বছৰ আমাৰ কি হৈ আছে ৰবি ছিজন চলি আছে আৰু এই ৰবি ছিজনত আমাৰ তিনিটা শস্য নটিফাইড কৰি দিয়া হৈছে এই তিনিটা শস্যৰ ওপৰত আপোনালোকে কি কৰিব পাৰিব নিজৰ খেতিটো ইঞ্চিয়'ৰ কৰি ৰাখিব পাৰিব এই শস্য তিনিটা হ'ল আপোনালোকৰ কি আলু সৰিয়হ আৰু যিটো আপোনাৰ বড়ো ধান বা ইলি ধান কয় এই ধান এই তিনিটা শস্যৰ ওপৰত আপোনালোকে কি কৰিব পাৰিব ইঞ্চুৰেঞ্চ কৰি ৰাখিব পাৰি ভৱিষ্যতত যদি ইঞ্চুৰেঞ্চ কৰাৰ পিছত ভৱিষ্যতত যদি আপোনালোকৰ কি হয় খেতিটো প্ৰাকৃতিক দুৰ্যোগে নষ্ট কৰে বা আপোনালোকৰ শস্যটোৰ উৎপাদন কম হয় তেতিয়া কি কৰিব আপোনালোকে ক্ষতিপূৰণ হিচাপে এটা ধনৰাশি আপোনালোকৰ একাউণ্টত পাব বুজি পাইছে তো আমি প্ৰথমতে মই কৈ দিওঁ যে আপোনালোকৰ ফাৰ্মাৰ্ছে যদি এক হেক্টৰ মাটি ইঞ্চুৰেঞ্চ কৰে তেনেহ'লে কি আপোনালোকৰ ধান খেতি যদি আপোনালোকে এক হেক্টৰ মাটি ইঞ্চুৰেঞ্চ কৰে ইয়াৰ ক্ষতিপূৰণ হিচাপে আপোনালোকে পাব পাৰে প্ৰায় 70,000 টকা 69,500 69,500 টকা 70,000 টকাই ধৰি প্ৰায় 70,000 টকা আপোনালোকে কি ইঞ্চুৰেঞ্চৰ ক্লেইম হিচাপে পাব পাৰে আৰু আপোনালোকে যদি এক হেক্টৰ সৰিয়হৰ খেতি কৰে তেতিয়া আপোনালোকে পাব 40,725 প্ৰায় কি 41,000 টকা বুজি পাইছে এক হেক্টৰ মাটি কি মানে 7.5 বিঘা মাটি 7.5 বিঘা মাটিত আপোনালোকে কি পাব যদি সৰিয়হ খেতি কৰে আৰু আপোনাৰ যদি খেতিটো নষ্ট হয় তেনেহ'লে কিমান পাব প্ৰায় 41,000 টকা আপোনালোকে ক্ষতিপূৰণ হিচাপে আৰু আপোনালোকে যদি কোনোবাই আলুৰ খেতি কৰিছে এক হেক্টৰ মাটিৰ বাবে আপোনালোকে ক্ষতিপূৰণ পাব পাৰে 1,67,719 টকা মানে প্ৰায় 1,68,000 টকা আপোনালোকে কি পাব পাৰে ক্ষতিপূৰণ হিচাপে টকা পাব পাৰে বুজি পাইছে কিন্তু ইয়াৰ বাবে কি কৰিব লাগে যদি আপোনালোকৰ খেতিটো নষ্ট হয় যদি আপোনাৰ ক্ষতিপূৰণটো বিচাৰে আপোনালোকে কি কৰিব লাগিব এতিয়াই আপোনাৰ ইঞ্চুৰেঞ্চটো কৰি ৰাখিব লাগিব মানে আপুনি খেতি কৰিছে তাৰ আগতেই আপোনাৰ ইঞ্চুৰেঞ্চটো কৰিব লাগিব কাৰণ যেতিয়াৰ পৰা আপোনালোকে কি কৰিব পথাৰত গুটি ছটিয়াব তেতিয়াৰ পৰা আৰম্ভ কৰি আপোনালোকে যেতিয়ালৈকে ধানটো কাটি পথাৰত ৰাখি দিয়ে 15 দিনলৈকে বুজি পাইছে ধানটো কাটি পথাৰত ৰাখি দিছে তাৰ 15 দিনলৈকে আপোনালোকৰ কি হ'ব কভাৰেজটো থাকিব গতিকে আমি ইঞ্চুৰেঞ্চটো কেতিয়া কৰিব লাগিব খেতিটো কৰাৰ আগতে বুজি পাইছে খেতি কৰাৰ আগতে ইঞ্চুৰেঞ্চ কৰিলে আৰু আপোনালোকৰ খেতি কটাৰ 15 দিনলৈকে আপোনালোকৰ কি থাকিব এই ইঞ্চুৰেঞ্চৰ ভেলিডিটিটো থাকিব ইয়াৰ মাজতে যদি আপোনালোকৰ খেতিটো বিভিন্ন ধৰণৰ প্ৰাকৃতিক দুৰ্যোগে নষ্ট কৰে তেতিয়াহ'লে আপোনালোকে বিভিন্ন ধৰণে ক্লেইমটো পাব পাৰে ইয়াৰ কিছুমান কণ্ডিশ্যন আছে এই কণ্ডিশ্যনবিলাক আপোনালোক মই বুজাই দিওঁ আপোনালোকে ইঞ্চুৰেঞ্চ যিটো ক্লেইম পাব আপোনালোকৰ প্ৰথম কণ্ডিশ্যন হ'লে কি আমাৰ খেতিটো প্ৰাকৃতিক দুৰ্যোগে নষ্ট কৰিব লাগিব এইটো হ'ল আমাৰ ফাৰ্ষ্ট কণ্ডিশ্যন এইবাৰ যদি কোনোবাৰ খেতি হাতীয়ে বা বান্ধৰে বা বনৰীয়াৰে গাহৰি আছে বা কোনোবাৰ গৰুৱে খাই নষ্ট কৰিছে তেতিয়াহ'লে আপোনালোকে ইঞ্চুৰেঞ্চৰ ক্লেইম নাপাব এইটো স্পষ্ট কথা আপোনালোকে বুজি ৰাখিব লাগিব কেতিয়া পাব যেতিয়া প্ৰাকৃতিক দুৰ্যোগ কেনেকুৱা হ'ব পাৰে বানপানী হ'ব পাৰে খৰাং বতৰ হ'ব পাৰে বা আনচিজনেল ৰেইন মানে কেতিয়াবা কি হয় বৰষুণৰ সময়ে নাই কিন্তু বৰষুণ পৰিব ক্লাউড ব্ৰাষ্ট হয় কেতিয়াবা কি হয় এঠাইত ধাৰাসাৰে বৰষুণ পৰে ফট কৰি কেতিয়াবা ধাৰাসাৰে বৰষুণ পৰে ক্লাউড ব্ৰাষ্ট বা লাইটিনিং বজ্ৰপাত পৰে যে বা কি হয় বনজুই হয় কিছুমান ক্ষেত্ৰত
গৰা খাই নিয়া হয় নদীৰ ওচৰত আপোনাৰ খেতিটো তেতিয়া কি হ'ব পাৰে মাটিটো নামি আহিব পাৰে নদীত বা নদীৰ পৰা মাটি গৈ কিয় পৰিব আপোনাৰ খেতিত পৰিব পাৰে বা পোক পৰুৱাই আক্ৰমণ কৰিব পাৰে বুজি পাইছে বা কেতিয়াবা বতৰৰ বিভিন্ন কাৰণ থাকে কি হয় ৰদটো বেছি পৰিছে আপোনাৰ খেতিটো জ্বলি গৈছে এনেকুৱা হ'ব পাৰে হয়নে নাই এই বিভিন্ন ধৰণৰ প্ৰাকৃতিক দুৰ্যোগ আছে বা কেতিয়াবা কি হয় আপোনাৰ খেতিটোত পানী হজমা হৈছে যে ইনাণ্ডেশ্যন কয় জলপ্লাৱন কয় এই বিভিন্ন ধৰণৰ প্ৰাকৃতিক দুৰ্যোগে যদি আপোনাৰ খেতিটো নষ্ট কৰে তেতিয়াহ'লেহে আপোনালোকে কি হ'ব খেতিটোৰ ক্ষতিপূৰণ হিচাপে টকাটো পাব নহ'লে কিন্তু নহয় এইবাৰ কোনোবাই যদি কি কৰিছে ধান খেতি কৰিছে খেতি কিন্তু তেওঁ কি কৰিছে হাৰ্বিচাইড মাৰিছে মানে ঘামৰা যিটো ঔষধ আছে সেইটো মাৰি আপোনাৰ খেতি নষ্ট কৰি পেলাব কিন্তু আপুনি যদি কয় যে মোৰ খেতিটো নষ্ট হৈছে মোক ক্লেইম দিয়ক তেতিয়াহ'লে কি আপুনি ক্লেইমটো নাপাব কাৰণ এইটো আপোনাৰ দোষ হয়নে নাই কেতিয়াবা আপুনি কি হৈছে বিধানটো কিবা কাৰণে পুৰণি বিধান এটা পেলালে পাঁচ ছয় বছৰ বা সাত বছৰ পুৰণা বিধান এটা পেলাইছে আপুনি পৰীক্ষা কৰি চোৱা নাই যে বিধানটো ভাল না বেয়া আপুনি খেতিটো ছটিয়ালে কিন্তু বিধানটো গজা নাই তেতিয়া আপুনি যদি বিচাৰে যে মোক ক্লেইম দিয়ক তেনেকুৱা নহ'ব গতিকে আমি এটা বস্তু ক্লিয়াৰ হ'লোঁ যে আমাৰ প্ৰাকৃতিক দুৰ্যোগহে হ'ব লাগিব তেতিয়াহ'লে কি আপোনালোকে ক্লেইমটো পাব এতিয়া আমি ক্লেইম পোৱাৰ কিছুমান প্ৰচেছ আছে আমি ক্লেইম দুই ধৰণৰ হয় এটা হ'ল আপোনাৰ এৰিয়া বেচিক বা অঞ্চল ভিত্তিক আৰু এটা হ'ল আপোনাৰ ইণ্ডিভিজুৱেল বা ব্যক্তিগত পথাৰৰ আধাৰত বা ব্যক্তিগত ফাৰ্মৰ আধাৰত ইণ্ডিভিজুৱেল ক্লেইম আছে এটা আৰু এটা হ'ল আপোনাৰ এৰিয়া বেচিক এবাৰ এৰিয়া বেচিছটো ক্লেইম কেনেকুৱা হয় আমি এটা এরিয়া কি আমার চিরাং ডিস্ট্রিক্ট আমি একটা ইন্স্যুরেন্স এরিয়া বলে কি ধরলো একটা ব্লকক বলে ধরল আমার চিরাঙত তিনটা ব্লক আছে সিদলি বড়বাজার মানিকপুর মানিকপুরের একটা পার্ট আছে গতি এই তিনটা ব্লকক আমি কি ধরলাম আমার চিরাঙত তিনটা ইন্স্যুরেন্স ইউনিট আছে বা তিনটা ইন্স্যুরেন্স এরিয়া আছে এটা ইন্স্যুরেন্স ইউনিটত যদি আপনার প্রাকৃতিক দুর্যোগে আকো ইয়াতে তিনটা সময় আছে ইন্স্যুরেন্স এরিয়া বিশেষত তিনটা সময় আছে এটা হল কি আপনাদের যদি শস্যটো ছটিয়াব এই সময়টো এতিয়া আপোনালোকে বিভিন্ন মানুহে কি কৰিছে আলু ৰুই আছে বা কিছুমানে কি পথাৰত সৰিয়হ ছটিয়াই আছে হয়নে নাই এই সময়ছোৱাত যাক আমি কি কওঁ প্ৰিভেণ্টিং টাইম প্ৰিভেণ্টিং ছয়িং টাইম বা শস্য ৰোপণ যিটো আমাৰ সময় এই সময়ছোৱাত যদি প্ৰাকৃতিক দুৰ্যোগে এটা ইঞ্চুৰেঞ্চ ইউনিটৰ 75% এৰিয়াত ইফেক্ট পেলায় বা প্ৰভাৱ পেলায় এনেকুৱা নহয় যে ডেষ্ট্ৰয় কৰিব গ'লেও ধ্বংস কৰি পেলাব লাগিব এনেকুৱা নহয় কি প্ৰভাৱ পেলাইছে বুজি পাইছে প্ৰভাৱ পেলাই যিমান শতাংশ আপোনালোকৰ ক্ষতি কৰিছে সেই ক্ষতিটো আপোনালোকে কি পাই যাব ক্ষতিপূৰণ হিচাপে টকাটো পাই যাব বুজি পাইছে এইবাৰ আহোঁ কি আমাৰ প্ৰথম অৱস্থাত একো ক্ষতি হোৱা নাই ছয়িং টাইম যিটো আছে আমাৰ সেই টাইমটোত একো ক্ষতি হোৱা নাই কিন্তু আমাৰ মাজভাগত মানে আমি গুটি ছটিয়াৰ পৰা আৰম্ভ কৰি যি আমাৰ হাৰ্ভেষ্টিং টাইম শস্য চপোৱাৰ সময় মাজভাগৰ সময়টো এই মাজভাগৰ সময়ত যদি আপোনালোকৰ এৰিয়াত যিকোনো প্ৰাকৃতিক দুৰ্যোগে 50% এৰিয়াত মানে 50% এৰিয়াত কি কৰিব পাৰে ইফেক্ট পেলায় বা প্রভাব পেলায় তেনে কি হব আপনার গোটেইখানি ব্লগত যান মানুষে ইন্স্যুরেন্স করেছিলেন 4000 বা 2000 বা 5000 মানুষ ইন্স্যুরেন্স করেছে প্রত্যেকের অ্যাকাউন্টে কি হয়ে যাব টাকাটা সোমাই যাব বুঝি পাইছে এই আপনার যে পয়সাটা সোমাব এই এরিয়া বেসিস ক্লেমত ফার্মার্সে একো করব না লাগে আপনি খালি জাস্ট ইন্স্যুরেন্স করে ঘরত গিয়ে থাকবে আপনার একো দৌড়াদৌড়ি করব না লাগে এরিয়া বেসিস এরিয়া বেসিস ক্লেমত আপনি একো করব না জাস্ট ইন্স্যুরেন্স তো করব আর ইন্স্যুরেন্সের পলিসিটি লো ঘরত বই থাকবে অঞ্চল ভিত্তিক হিসেবে মানে এটা অঞ্চল এটা ব্লক ব্লক এটা মই কই আছে এটা ব্লক আমি এটা অঞ্চল বলি কইছো এই অঞ্চল ভিত্তিক ক্লেমত কি করব লাগে ফার্মার্সর কি ইন্স্যুরেন্সের বাবে দৌড়িব না লাগে ঘরতে বই থাকিব আপনি বুঝি পাইছে এইটো সার্ভে করব কোনে এগ্রিকালচার ডিপার্টমেন্ট আর সার্কেল অফিসার আর ইন্স্যুরেন্স কোম্পানি মিলে একটা DLJC কমিটি হয় ডিস্ট্রিক্ট লেভেল জয়েন্ট কমিটি একটা হয় এই ডিস্ট্রিক্ট লেভেল জয়েন্ট কমিটি কি করব আপনার রিপোর্টটু জমা করব বুঝি পাইছে যেতেই একটা বানপানী হলে বা যেতেই খরাং হলে বা যেতে কি করব এগ্রিকালচার ডিপার্টমেন্ট সার্কেল অফিসার মিলি একটা কমিটি বনাব এই কমিটি কি করব আর আপনার ফার্মার দুজন থাকি কমিটিটি বুঝি পাইছে আপনার মাজর পরাই দুজন একটিভ ফার্মার থাকিব এই কমিটি বুঝি পাইছে সেই কমিটি কি করব পথারত যাব যাই বা গাঁ গাঁয়ে যাই চাব যে কিমান শতাংশ এরিয়া আপনার ডেমেজ হল যদি 50% বা 75% আমার যে ই আছে নিয়ম আছে সেই নিয়মত যদি আহি যায় আপনার কি পাই যাব গোটেকজনে ক্লেম পাব গতি আপনার একো করবল নাই এরিয়া বেসিস ক্লেম এই অটোমেটিকলি ক্লেম যদি নষ্ট হয়েছে যে ইন্স্যুরেন্স ক্লেম করেছে কেউহে টাকা পাব সাপোজ আপুনি ইন্স্যুরেন্স করা নাই আপনার মাটিটো 100% ডেমেজ হয়েছে আপনি ক্লেইম নাপাব কারণ আপনি কি ইন্স্যুরেন্সে করা নাই বুঝি পাইছে আর একটা ইম্পর্টেন্ট কথা আছে বাই চান্স আপনার এরিয়াত কোনো প্রাকৃতিক দুর্যোগ হওয়া নাই কিন্তু দেখা গল আমি একটা ক্রপ কাটিং এক্সপেরিমেন্ট করি বুঝি পাইছে
সিসিই এটা আছে ক্রপ কাটিং এক্সপেরিমেন্ট আপনার এটা ব্লগত কি হব আটটা ভিলেজ র্যান্ডমলি বাছি লওয়া র্যান্ডমলি মানে আমাকে একটা নম্বর দিয়া হব আমি কব নয় কোনটা ভিলেজ পড়ে আপনার সুপারিশে ভরব পড়ে বলমগুড়ি হব পড়ে বা ইপিনে যিকোনো একটা গাঁও পড়ব পড়ে এটা আমি কব নয় এটা র্যান্ডম র্যান্ডম নম্বর গুহাটির পর আহে সেই র্যান্ডম নম্বর ওয়াইজ আমি একটা গাঁও বাছি লো এনেকা আটটা গাঁও আমি একটা ব্লগত বাছি লো এই আটটা গাঁওত প্রতিটো গাঁওতে দুটা করে ক্রপ কাটিং হব আমি তো কব নয় কোনটা গাঁত কেনকা হয়েছে ভালো হব পারে বেয়া হব পারে আমি কব নয় বুঝি পাইছে হয়তো যদি র্যান্ডম নহয় আমি হয়তো যেটা ভাল আছে তাতে যাই কাটিং করি এনেকা নহয় বেয়া হলেও আমার তাতে করব লাগবে ভাল হলেও আমি তাতে করব এটা র্যান্ডমলি ক্রপ কাটিং হয় এই ক্রপ কাটিংটো কেনেকুৱা হয় যে আপোনালোকৰ পথাৰত গৈ এটা দাগ নম্বৰ দিয়া হ'ব আমাক ৰেণ্ডম দাগ নম্বৰ ৰেণ্ডম গাঁৱৰ ৰেণ্ডম দাগ নম্বৰ এটা এনেই আমি লটাৰী কৰি আঠটা গাঁও ল'লোঁ তাৰে আকৌ আঠটা গাঁৱত দুইশ বা তিনিশ দাগ নম্বৰ থাকে হয়নে নাই তাতে আকৌ লটাৰী নিচিনা হ'ব ধৰিব তাতে ক'ব নোৱাৰো আমাৰ বিশ নম্বৰ দাগো আহিব পাৰে পঞ্চাছ নম্বৰ দাগো আহিব পাৰে দুটা নম্বৰ দাগ আহিল বিশ নম্বৰ এটা পঞ্চাছ নম্বৰ এটা দুটা দাগ নম্বৰ আহিল সেই দুটা দাগ নম্বৰত তাতে গৈ আকৌ আমি ৰেণ্ডমলি চিলেক্ট কৰিম আমি চাব নোৱাৰি ইয়াতে এই কোণাটো ভাল ধান হৈছে ইয়াতে আমি কাটিং কৰিম এনেকুৱা নহয় তাতে আকৌ আমি ৰেণ্ডমলি চিলেক্ট কৰিব লাগিব য'ত পৰিব তাতে ধান বেয়া হ'লেও কৰিব লাগিব ভাল হ'লেও কৰিব বুজি পাইছে আপোনালোকে গতিকে ক্ৰপ কাটিঙত কোনো একো কৰিব নোৱাৰে এইটো ভাগ্যৰ ওপৰত কথা যে ৰেণ্ডমলি য'ত পৰে তাতে ক্ৰপ কাটিং কৰিব লাগিব বুজি পাইছে ক্ৰপ কাটিঙত কি কৰোঁ আমি পাঁচ বাই পাঁচ মিটাৰৰ এটা প্লট চিলেকশ্যন কৰি লওঁ ফাইভ বাই ফাইভ মিটাৰৰ এটা প্লট চিলেকশ্যন কৰি লওঁ তাতে আমি ধানখিনি কাটিম বা আপোনাৰ সৰিয়হ যদি হয় সৰিয়হটো উঠাম উঠাম উঠাই কি কৰিম আমি কিমান ফসল হল ধানটো আমি ওলালো কাটি ধানের আঠিগুলা বেলেগ করে রাখি তারপর আমি ধানটো ওলালো ওলাই কি খালো কিমান হয় এটা আমি ওজন করি বুঝি পাইছে কিমান হয় ওজন করিম ওজন করে চাম যে বিঘাপতি কিমান মন ধান আপনার তাতে হল ফাইভ বাই ফাইভ মিটার এটা আমি এক হেক্টর তোলাম বুঝি পাইছে এক হেক্টর কিমান হয় বা এক বিঘাত কিমান হয় এটা রেশিও ওলাম সেই রেশিও মোতাবিক চাম যে কিমান মন আপনার ধানটো হল এই ধানটো সাপোজ আমি কি যোৱা পাঁচ বছৰত আমাৰ এৰিয়াটোত কিমান হ'ল যে দহ মন কৰি বা বাৰ মন কৰি ধান হয় নিয়মত যোৱা পাঁচ বছৰ আমি চাইছোঁ যে আমাৰ এই চুপাইজাৰ অঞ্চল বা আমাৰ বৰবাজাৰ ব্লকত কি বিঘাপতি পোন্ধৰ মন কৰি ধান হয় বা দহ মন কৰি ধান হয় এই বছৰ দেখা গ'ল কি আঠ মন কৰি ধান হৈছে এনেকুৱা আমিতো ৰেণ্ডমলি কাটিং কৰিছোঁ আমি ক'ব নোৱাৰোঁ কেনেকুৱা ধান হ'লে ৰেণ্ডমলি কাটিং কৰাৰ পিছত দেখা গ'ল যে কি আঠ মন ধান হৈছে তেতিয়া কি আপোনালোকে ধানটো কম হ'ল হয়নে নাই যিমান হ'ব লাগিছিলে তাত তাত কম হ'লে তেতিয়াকে যিমানজন মানুহে ইঞ্চুৰেঞ্চ কৰিছিলে প্ৰত্যেকজনে ক্লেইম পাই যায় অটো ক্লেইম অটো ক্লেইম এইটো আপোনালোকে প্ৰাকৃতিক দুৰ্যোগ হোৱা নাই তথাপি আপোনালোকে ক্লেইম পাই যায় বুজি পাইছে আমাৰ যিটো যোৱা বছৰ ইয়াতে কৈ দিওঁ যোৱা বছৰ আমাৰ দুই হাজাৰ যোৱা বছৰ আগৰ বছৰ দুই হাজাৰ বিছ ঊনৈছ বিছ চনৰ যিটো আমাৰ সৰিয়হৰ ছিজন আছিলে ৰাবি ছিজন আছিলে মানে এই বছৰ হ'ল যোৱা বছৰৰ আগৰ বছৰ বুজি পাইছে ঊনৈছ বিছ ছিজন যিটো আছিলে ৰাবি তাতে আমার তিনটা শস্য আসলে আলু সরিহ আলু ধান এই তিনটা শস্যত আমার চিরাং ডিস্ট্রিক্টত চোদ্দ হাজার মানুষে ইন্স্যুরেন্স করাইছিল তাতে কিন্তু ফ্রি আসলে ইন্স্যুরেন্স চোদ্দ হাজার মানুষে ইন্স্যুরেন্স করাইছিল তারে যাওয়া বছর নয় হাজার চারিশ অষ্টাশি গরাকী মানুষে ক্লেম পাইছে আর বাকি যে পাঁচ হাজার মানুষ আসলে এইটু এই আমার দশ তারিখের পর আরম্ভ করে আজিলেক ইন্স্যুরেন্স ক্লেম পাই ক্রপ কাটিং করে মানে মই যেটো ক'লো ক্ৰপ কাটিং বেচিছত ক্লেইম হয় বুজি পাইছোঁ মানে আপোনালোকে বুজি পাইছে না ক্ৰপ কাটিংটো কেনেকৈ কৰিছোঁ হা আমি এটা ব্লকত কি আঠটা ভিলেজ লওঁ তেওঁ দহ হাজাৰ পাইছে তেওঁ এতিয়া একাউণ্ট চেক কৰা নাই তেওঁ হয়তো নিশ্চয় পাই গৈছে তেওঁ দহ হাজাৰ টকা পাইছে আজি মোক অলপ আগত তেওঁ চেক কৰাইছে তেওঁ দুটা শস্য কৰিছিলে সৰিয়হ আৰু আলু দুটাৰ এটা দুই বাৰশ আৰু এটাত আঠ হাজাৰ কিমান টকা মান টোটেল দহ হাজাৰ টকা তেওঁ ক্লেইম হিচাপে টকা পাইছে বুজি পাইছে গতিকে আপোনালোকৰ মাজতে উদাহৰণ আছে বুজি পাইছে মই মুখেদি কৈ আছোঁ এনেকুৱা নহয় আপোনালোকে মাজতে আপোনালোকে চালে আপোনালোকে মাজতে ফাৰ্মাৰ ইঞ্চুৰেঞ্চৰ ক্লেইম তেওঁলোকে পাইছে এতিয়া হ'ল আমাৰ কি এৰিয়া বেচিছ ক্লেইমত তেওঁ ইঞ্চুৰেঞ্চটো পাইছে যাতে পাট্টা নম্বৰ দাগ নম্বৰ লিখা আছে নাই যদি একচেপ্ট কৰে হৈ যাব
জমাবন্দী আছে আজি বাটিকা আমি করব এইবার আমি এই যে আলু খেতি করছো এক হেক্টর মাটি আমি এইটা ইনসার্স করব যাব আপনি তাতে সহি নিদিব পারে আপনার মাটি ডকুমেন্ট দিবও না পারে তেতিয়া এইটো আমার কি হবে এইটো কথা আপনার গটিকে ডিপেন্ড করে আপনার আপনার কি করিব লাগিব হে মাটি গড়াকি জনের মাজর একটা সম্পর্ক তো ভাল রাখিব লাগিব বুঝি পাইছে মোর কথা আপনি মোর আশা করি আছে মোর লগত আপনার সম্পর্ক তো ভাল হবে ঠিক আছে খালাম ঠান্ডা কথা।